বিহু অভাযাত্ৰাটো মেইন বুলি ক'ব লাগিব আমাৰ অসমীয়া বিহু মেইন আৰু বহুত ডাঙৰ এটা হৈ আছে অভাযাত্ৰা পাঠক কনিষ্ঠ মহাবিদ্যালয় আৰু মোৰ পাছফালে দেখিছে মানে পুলিচখিনি আছাম পুলিচখিনি ৰেডি হৈ গ'ল আছাম পুলিচ নহয় বাৰু NCCৰ হয় সিহঁতি যে মোৰ চাইকেলখন তলা মৰা আছে কিন্তু কোনোবাই দুষ্ট ল'ৰাবিলাকে নাজানো কিয় কৰিলে এইবিলাক কিয় কৰে যে মই চাইকেলখন বহুত বেছি ভাল পাওঁ আৰু চাইকেলখনক কোনোবাই এনেকুৱাবিলাক কৰিলে মই কেতিয়াও সহ্য নহয় মাধৱ কনিষ্ঠ মহাবিদ্যালয় অলপ আপোনালোকক পৰিৱেশটো দেখাই দিছোঁ ধুনীয়াকৈ ৰুমবিলাক দেখাইছোঁ এইটো এটা ৰুম আছে আৰু বৰ্ষৰ গোটেইবিলাক অনুষ্ঠান ইয়াতে হ'ব আৰু খুব সুন্দৰকৈ ৰুমবিলাক সজা আছে তলৰ পৰা নামি গৈ মই আপোনালোকক ধুনীয়াকৈ দেখাই দিম মাধৱ কলেজৰ পাছফালে আছোঁ পাছফালে এখন বিল আছে লগতে খুব শান্ত পৰিৱেশটো ইমান ধুনীয়া পৰিৱেশ সকল মোৰ এটা নতুন ভিডিঅ'ৰ মাজলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু এতিয়া ওলালোঁ পাঠকো মহাবিদ্যালয়ত সোণালী জয়ন্তী বৰ্ষ সেইবিলাক অলপ চাবৰ বাবে আৰু আপোনালোকক ভিডিঅ' কৰি দেখুৱাম এতিয়া মাতটো অলপ ভাল হৈছে কালি যিহেতু ষ্টেজত গৈছিলোঁ গাটো বেয়া আছিলে আৰু এতিয়া ওলাই যাওঁ আৰু এটা কথা মোৰ যিটো গুৱাহাটী স্পেচিয়েল ভিডিঅ' আহিব বুলি কৈছিলোঁ ভিডিঅ'টো অহা নাই মই খুব সোনকালে দিম ভিডিঅ'টো মোৰ গাটো অলপ মানে সিমান স্বাস্থ্যটো ভাল নহয় আৰু ভিডিঅ' বনাবলৈ এইখিনি একদম সময় পোৱা নাই গতিকে সেই ভিডিঅ'টো খুব সোনকালে দিম ঐ ৰ ৰ ৰ ৰ গুচি নাযাবি মোক নে আকৌ লগত গজব বেজ্যোতি আহি আছোঁ আমি একেখন চাইকেলতে আহিছোঁ দিয়ক আৰু মোক এৰি থৈ আহিবলৈ আলাদা এইটো চাওক শুনো আৰু ইয়াকটো চিনি পাইছে আগৰ ভিডিঅ'ত দেখিছে আৰু ই পাঠক কনিষ্ঠ মহাবিদ্যালয়তে পঢ়ি আছে গতিকে ভিডিঅ'টো আজি মজাকৈ কৰিম আৰু পূৰা মজা মজা সেইফালে আছে পাঠকু তিনিআলিটো পাঠকু তিনিআলি পাৰ হৈ আহি চুম্পুৱা চাইডে যিটো ৰাস্তা আছে সেইফালে গ'লে অলপ আগত পাঠকু তিনিআলি পৰা অলপ আগত আহিয়ে পায় এইটো পাঠকু কনিষ্ঠ মহাবিদ্যালয়ৰ লগতে সেইফালে যোৱা মানে তোৰণটো আৰু এইটোৱে হৈছে আজি সোণালী জয়ন্তীৰ লগতে পাঠকু কলেজৰ তোৰণটো আছে আৰু ইয়াতে বহে পাঠকু বুধবৰীয়া বজাৰ পালোঁ পাঠকু কলেজ আৰু মোৰ পাছফালে আছে এখন পাঠকু কলেজ আৰু এইটো হৈছে আজি সোণালী জয়ন্তী মানে শুভাৰম্ভণিৰ তোৰণটো আৰু পাঠকু কলেজৰ তোৰণটো ভিতৰলৈ সোমাই গৈ গোটেইবিলাক দেখাম আৰু অলপ পিছতে আৰম্ভ হ'ব অনুষ্ঠানবিলাক গোটেইবিলাক মানে সুন্দৰকৈ দেখাম কেনেকুৱা কি আৰু অলপ পাঠকু কলেজৰ পৰিৱেশটোও দেখাম যদি আপোনালোক পাঠকু মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী হয় তেন্তে এই ভিডিঅ'টো বহুত বেছি ভাল পাব চাই কাৰণ নিজৰ কলেজখন আৰু ন কিবা ভাল লাগে আৰু এইফালে দেখিবলৈ পাইছে প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ পঞ্জীয়ন কক্ষ মোৰ লগত আছে পাঠকু কনিষ্ঠ মহাবিদ্যালয়ৰ প্ৰিন্সিপাল দিলীপ পটকী ছাৰ আৰু মুকুল চেতিয়া ছাৰ আছে তেওঁ অসমীয়া বিভাগৰ আৰু ছাৰৰ পৰা মই জানিব বিচাৰিম যে এতিয়া পাঠকু মহাবিদ্যালয় 50 বছৰ অতিক্ৰম কৰিলে আৰু আপোনালোকৰ কেনেকুৱা অনুভৱ প্ৰথম মই প্ৰিন্সিপাল ছাৰৰ পৰা অকণমান জানিব বিচাৰিম অনুভৱটো এক ৰমণীয় অনুভৱ হয় সঁচাকৈ আজি ৰোমাঞ্চিত হৈছোঁ মনটো নষ্টালজিক হৈ পৰিছে গতিকে এই মুহূৰ্তত আমি সেইসকল ব্যক্তিক স্মৰণ কৰিব লাগিব যিসকলে প্ৰথমবাৰৰ কাৰণে চিন্তা কৰিছিলে পাঠকুৰ নিচিনা এটা ভিতৰুৱা অঞ্চলত এখন মহা উচ্চ শিক্ষাৰ এটা অনুষ্ঠান স্থাপন হ'ব লাগে এই চিন্তাটো আছিলে এটা মহান চিন্তা যি চিন্তাই আজি এই অঞ্চলত এখন উচ্চ শিক্ষাৰ অনুষ্ঠান প্ৰতিষ্ঠা হোৱাত আজি 50টা বছৰ অতিক্ৰম কৰিছে আৰু এই 50টা বছৰ আমাৰ এই ভিতৰুৱা অঞ্চলৰ সহস্ৰাধিক ছাত্ৰ ছাত্ৰী ইয়াত শিক্ষা গ্ৰহণ কৰি ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত তেওঁলোকে সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে তাৰ বাবে আমি সেইসকল ব্যক্তিৰ সেই চিন্তাটোক আমি সদায় সন্মান জনাব লাগিব আৰু আমি এই মুহূৰ্তত সোণালী জয়ন্তীৰ শুভাৰম্ভ অনুষ্ঠানৰ প্ৰথম দিনটোত আমি তেওঁলোকক সৰধাৰে সোঁৱৰিছোঁ আৰু তেওঁলোকক শতক প্ৰতিভাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ তেওঁ কেনেকুৱা অনুভৱ 1972 চনতে প্ৰতিষ্ঠা হৈছিল আৰু এই মহাবিদ্যালয় আহিছেহি শিৱসাগৰ জিলাৰ ভিতৰুৱা অঞ্চল পাঠকু বকতা আৰু এই তিনিটা মৌজাৰ ছাত্ৰ ছাত্ৰীক সামৰি ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত প্ৰজন্ম শিক্ষাৰে আগুৱাই নিয়াৰ যি উদ্দেশ্যলৈ মহান শিক্ষামন্ত্ৰী এই অনুষ্ঠানটো গঢ়ি তুলিছিল প্ৰথমে মই লগ আৰু শ্ৰদ্ধা জনাইছোঁ তেখেতসকলৰ নিষ্ঠা ত্যাগ আৰু তেখেতসকলৰ আদৰ্শই আমাক সকলো সময়তে অনুপ্ৰাণিত কৰি ৰাখিব যিহেতু পাঠকু এটা গৌৰৱোজ্জ্বল অঞ্চল বুৰঞ্জীয়ে গৰকা এটা অঞ্চল গৌৰৱোজ্জ্বল মুহূৰ্তত এনেকুৱা এটা ঐতিহাসিক অঞ্চলত এই পাঠকু মহাবিদ্যালয়খন প্ৰতিষ্ঠা হৈছে আমি ভাবোঁ যে অনাগত দিনত আমাৰ পাঠকু কনিষ্ঠ মহাবিদ্যালয়ৰ পৰা যিসকল ছাত্ৰ ছাত্ৰী ইতিমধ্যে ওলাই গৈছে তেখেতসকলে দেশ আৰু জাতিৰ বাবে তেখেতসকলে সেৱা আগবঢ়াব নিজকে মানুহ হিচাপে গঢ়ি তুলিব আমি আশা ৰাখিম যে এই বৃহত্তৰ অঞ্চলটোৰ গ্ৰামাঞ্চলটোৰ ছাত্ৰ ছাত্ৰীসকলে অধ্যয়ন কৰা একমাত্ৰ উচ্চ শিক্ষানুষ্ঠানখনৰ আজি এই শুভ মুহূৰ্তত আমি সকলো শুভাকাংক্ষী
আৰু এই মহাবিদ্যালয়ৰ লগত জড়িত যে সকল প্ৰাক্তন শিক্ষাগুৰু আছে যে সকল হবাকাংক্ষী প্ৰতিষ্ঠাপক ব্যক্তি আছে সকলোৰে সহযোগিতা কামনা কৰিছো প্ৰাক্তন সহযোগিতা কামনা কৰিছো যাতে সোণালী জয়ন্তী সকলোৱে একেলগে বিগত সময়ছোৱাৰ স্বৰ্ণিল মহোৎসৱৰ কিছু ৰোমন্থন আপোনালোকে ধন্যবাদ আপোনালোকে শুনিলে পাঠক কনিষ্ঠ মহাবিদ্যালয়ৰ প্ৰিন্সিপাল ছাৰ দিলীপ কটকী ছাৰৰ লগতে মুকুল চেতিয়া ছাৰৰ বক্তব্য শুনিলে আৰু সঁচাকৈ পাঠক কনিষ্ঠ মহাবিদ্যালয় এতিয়া পঞ্চাছটা বৰ্ষ অতিক্ৰম কৰিলে আৰু পঞ্চাছটা বৰ্ষ অতিক্ৰম কৰি এটা কিমান ভাল লগা আজিৰ দিন অলপ পিছতে সকলোবিলাক কাৰ্য আৰম্ভ আৰু হ'ব আৰু অলপ পিছত পতাকা উত্তোলন হ'ব ইয়াত গোটেইবিলাক দেখাম আপোনালোকক ভিডিঅ'টো সকলোকে চাই আৰু ইহঁতে এতিয়া ড্ৰেছবিলাক পিন্ধি সাজু হৈছে অনুষ্ঠানৰ বাবে আৰু এইফালে চাওক ই খুব ধুনীয়াকৈ পিন্ধি আছে এনেকুৱাবিলাক ড্ৰেছ পিন্ধাৰ লগতে এই মানে এনেকুৱা মুহূৰ্তবিলাক বহুত বেছি ভাল লাগে আৰু মোৰ পাছফালে দেখিছে মানে পুলিচখিনি আছাম পুলিচখিনি এতিয়া হ'ব আছাম পুলিচ নহয় বাৰু এন চি চিৰ হয় ইহঁতি বাৰু যি কি নহওক আজি মানে পুৰা ভিডিঅ'টো ধামাকা হ'ব এই কাৰ্যসূচী উত্তোলন কৰিবৰ বাবে পাঠক মহাবিদ্যালয়ৰ 1972 চনত প্ৰতিষ্ঠা হোৱা মহাবিদ্যালয়খনৰ প্ৰথম বৰ্ষৰ ইতিমধ্যে পাঠক সোণালী জয়ন্তী বৰ্ষৰ পতাকা উত্তোলন হ'ল পাঠক কনিষ্ঠ মহাবিদ্যালয় আজি সোণালী জয়ন্তী বৰ্ষৰ গোটেইবিলাক অনুষ্ঠান ইয়াতে হ'ব আৰু খুব সুন্দৰকৈ ৰুমবিলাক সজা আছে তলৰ পৰা নামি গৈ মই আপোনালোকক ধুনীয়াকৈ দেখাই দিম আৰু খুব সুন্দৰকৈ কি ধুনীয়াকৈ পাছফালে দেখিছে এইবিলাক বেলুন লগা আছে খুব সুন্দৰকৈ ডেকৰেশ্যনটো কৰা হৈছে আৰু এতিয়া আপোনালোকে পাঠক মহাবিদ্যালয় অলপ পৰিৱেশটো চাই লওক কাৰণ অনুষ্ঠানলৈ এতিয়াও বহুত সময় বাকী আছে পাঠক কনিষ্ঠ মহাবিদ্যালয় অলপ আপোনালোকক পৰিৱেশটো দেখাই দিছোঁ ধুনীয়াকৈ ৰুমবিলাক দেখাইছোঁ এইটো এটা ৰুম আছে আৰু এইবিলাক ৰুম আছে কাষে কাষে মই ঘূৰি ফুৰিছোঁ চাৰিওফালে পৰিৱেশ লগতে কোনবিলাক কি ৰুম হয় অকণমান দেখাই দিছোঁ আৰু সোণালী জয়ন্তীৰ লগতে আৰু এইবিলাক বহুত বেছি গুৰুত্বপূৰ্ণ হয় আপোনালোকে পঢ়ি চাব সেইফালে আছে পাঠক কনিষ্ঠ মহাবিদ্যালয় আৰু পাঠক কনিষ্ঠ মহাবিদ্যালয়ৰ কাষতে আছে পাঠকৰ ডিগ্ৰী কলেজখন এখন আছে পাঠক ডিগ্ৰী কলেজ অলপ বেকগ্ৰাউণ্ড দি আপোনালোকক দেখাই দিছোঁ ডিগ্ৰী কলেজৰ পৰিৱেশটো খুব সুন্দৰ এইটো হৈছে পাঠক মহাবিদ্যালয় মানে ডিগ্ৰী কলেজখনৰ তোৰণ আৰু এইটো হৈছে অফিচটো এইফালে ডিপাৰ্টমেণ্টবিলাক আছে ভাগ ভাগ ডিপাৰ্টমেণ্ট হিষ্ট্ৰী আছামিজ এনেকুৱা মই ডিপাৰ্টমেণ্টবিলাক অলপ দেখাই দিছোঁ ফিফ্থ আৰু ছিক্স ছেমিষ্টাৰ আৰু এইফালে আছে এটা ডিপাৰ্টমেণ্ট কি ডিপাৰ্টমেণ্ট চাওঁ এইটো লিখা নাই এইটো কিন্তু থাৰ্ড ফ'ৰ্থ ছেমিষ্টাৰ ইয়াত ক্লাছ হয় চাগে ডিপাৰ্টমেণ্টবিলাক তেনেকৈ আছে আছামিজ হিষ্ট্ৰী এনেকুৱাবিলাক ছ'চিয়লজি আৰু এইটো এটা ফাৰ্ষ্ট ছেম আৰু ছেকেণ্ড ছেমৰ ডিপাৰ্টমেণ্ট হ'ব শোভাযাত্ৰা সকলো গ'লে পতাপত দৌৰি দৌৰি যাওঁ এইফালে দেখিছে আপোনালোকে পূৰা আছামে গ'লে আৰু এতিয়া শোভাযাত্ৰাৰ বাবে সকলো সাজু হৈছে এইফালে আছে এন চি চিৰ গ্ৰুপটো আৰু এইফালে সকলোবিলাক ধুনীয়াকৈ আছে দেখিছে এতিয়া অলপ পিছতে হৈ যাব পাঠক কনিষ্ঠ মহাবিদ্যালয় পঞ্চাছটা বৰ্ষ অতিক্ৰম কৰা সোণালী জয়ন্তী শোভাযাত্ৰা ইতিমধ্যে শোভাযাত্ৰা হৈ আছে আৰু মই শোভাযাত্ৰা কৰি আছিলোঁ পুলিচখিনিৰ লগত মানে এন চি চিখিনিৰ লগত আৰু পুলিচবিলাক আহি যায় ঘপককৈ পূৰা বহুত ডাঙৰ এটা হৈ আছে শোভাযাত্ৰা পাঠক কনিষ্ঠ মহাবিদ্যালয় এইবিলাক দেখিছে আগফালে সকলো গৈ আছে গোটেইবিলাক ধুনীয়াকৈ চাই হয় বাৰু এতিয়া আহি আছোঁ বিহুখিনিৰ লগত পূৰা পূৰা দেখিছে আৰু বিহু শোভাযাত্ৰাটো মেইন বুলি ক'ব লাগিব আমাৰ অসমীয়া বিহু মেইন আৰু পূৰা মোৰা বিহু মজা মজা ফুল ফুলি বাৰ বাৰ হৰু হৰু হৈ পাছ
আৰু এতিয়া কৰি থকা আছে পাঠক হাই স্কুলৰ আগে আগে শোভাযাত্ৰা পালা শোভাযাত্ৰা হৈছে যেতিয়া বহুত ৰদ আছে গতিকে কিবা এটা পানী বটল কিনি খাই ল বহুত বেছি পিয়া লাগিছে ও দাদা পানী বটল দিয়ক এনেকুৱা বিলাক মজা আমি হঠাতে নাপাওঁ কত বহুত বেছি ভাল লগা অনুষ্ঠান নগাবিলাক এই গাড়ীখনে বম আমনি পাইছে যেন পাইছো আগত যাব পৰা নাই যে গাড়ীৰ মালিকজনে প্লিজ বেয়া নাপায় যেন আমাৰ পাছলৈ এতিয়া কোনো নাই পূৰা আমি যিহেতু অলপ দোকানত সোমাই ৰৈ দিলোঁ এতিয়া পানী খাই খাই আহি আছো লাষ্টত গৈ পামগৈ আৰু ধুনীয়াকৈ আৰু বহুত দূৰ শোভাযাত্ৰা কৰি কৰি ফাইনেলি আকৌ পুনৰ আহি পালেহি মহাবিদ্যালয় সকলো আৰু মহাবিদ্যালয়ত আহি সকলো প্ৰৱেশ কৰিলে এতিয়া শোভাযাত্ৰা কৰি আহিলোঁ গৰম উঠিছে গতিকে বিলখন দেখুৱাৰ আগতে এটা এটা আইচক্ৰীম খাই লোৱা হওক যিহেতু বহুত গৰম পৰিছে পাঠকু কলেজৰ পাছফালে আছোঁ পাছফালে এখন বিল আছে লগতে খুব শান্ত পৰিৱেশটো ইমান ধুনীয়া পৰিৱেশ আপোনালোকে এবাৰ আহি চাব পাৰে আৰু এনেওতো শৈক্ষিক পৰিৱেশ বুলি ক'লে পাঠকু কলেজখন আগৰ পৰাই সুনাম আছে কাৰণ নহ'লেতো এতিয়া 50টা বৰ্ষ অতিক্ৰম কৰিব নোৱাৰে আৰু 50টা বৰ্ষ অতিক্ৰম কৰা মানে এখন খুব মানে ভাল শিক্ষানুষ্ঠান কলেজ হয় গতিকে খুব ভাল লাগে আৰু এডোচক চুইট আছে মোৰ লগত ইও ইয়াতে পঢ়ি গৈছিলে পাঠকু কলেজত এতিয়া পঢ়ি ওলালে তাৰপিছত দীক্ষিত আছে এতিয়া কলেজখনত পঢ়ি দুটা বছৰ পঢ়ি ওলালে কেনেকুৱা লাগিলে পঢ়ি কলেজখনত ভালেই লাগিলে পঢ়ি আৰু খুব সুন্দৰ পৰিৱেশ ভালসকলে ধুনীয়াকৈ বুজায় ধুনীয়াকৈ পঢ়ায় আৰু পঢ়াৰ কাৰণে আপোনালোকে আহিব পাৰে খুব ভাল পৰিৱেশ আৰু এখন চৰকাৰী শিক্ষা মানে কলেজ হয় আজি এই শুভক্ষণত আমাৰ প্ৰেক্ষাগৃহত উপস্থিত থকা আৰু আৰম্ভ হৈ গ'ল 2022 বৰ্ষৰ পাঠক কনিষ্ঠ মহাবিদ্যালয় সোণালী জয়ন্তীৰ সভা আমি গৌরব অনুভব করছো আজের এই সোণালী জয়ন্তীর শুভ মুহূর্ত সদার সবিতা মোহন ফুকন ডাঙরিয়ালৈ তেখেতে আমার মহাবিদ্যালয়ের উন্নয়নের বাবে 5 লাখ টাকার এক অনুদান আগবাইছে আদরণি জানাইছো বাৰিষাৰ বৰষুণত তিতি বহুত বেছি ভাল লাগে আহি গ'ল পাঠক সোণালী জয়ন্তীৰ মাজতে এজাক বৰষুণ আৰু সকলোবিলাক অনুষ্ঠান জীপাল কৰি লৈ গ'ল আপোনালোকে মঞ্চত দেখিছে অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী শ্ৰীযুত যোগেন মোহন ডাঙৰীয়া তথা মাহমৰা বিধানসভা সমষ্টিৰ বিধায়ক এই সভাত লগ পাই বহুত বেছি ভাল লাগিল মোৰ লাষ্ট ব্লগটোত তেওঁক আপোনালোকে দেখিছিলে জেপনৰ যিটো ব্লাড ডনেশ্যন যদি চোৱা নাই গৈ লাষ্টত চাব আৰু আমাৰ ইয়াতে পঞ্চায়তৰ প্ৰেচিডেণ্ট সবিতা ফুকনো আছে আৰু সভানেত্ৰী বন্তি কোঁৱৰ তেওঁ চৰাইদেউ জিলা আৰু শিৱসাগৰ জিলাৰ আৰু আজি সোণালী জয়ন্তীত এইফালে যিহেতু খানা দিয়া হ'ব গতিকে ইয়াত খানা বনাই থকা হৈছে এইফালে এইবিলাক আছে বস্তুবিলাক আছে এইফালে আমাৰ জাগলৈ এইবিলাক কাটি আছে এইখিনি ভাত কেৰেলা আছে তাৰপিছত সকলোবিলাক কাটি আছে অলপ পিছতে খানা হ'ব আৰু এওঁলোকে চবে বাচন বৰ্তনবিলাক ধুই আছে ভাত বনাই লগতে এইবিলাক মানে সকলোকে বনাই মেলি খুৱাই এওঁলোকে পৰিশ্ৰম কৰিব লাগে এই গৰমত হ'লেও সেইকাৰণে বহুত বহুত ধন্যবাদ জনাইছোঁ এওঁলোকক আৰু আপোনালোকক ভগৱানে আশীৰ্বাদ কৰিব সকলো হৈ গ'ল পাঠক মহাবিদ্যালয়ৰ পৰা সকলোবিলাক সোণালী জয়ন্তী অনুষ্ঠান চালোঁ সকলোবিলাক মানে ধুনীয়াকৈ আহিব ল'লোঁ কিন্তু আহিব লওঁতে এটা বহুত বেছি বেয়া লাগিলে দুখ লাগিল মনটো যে মোৰ চাইকেলখন তলা মৰা আছে কিন্তু কোনোবাই দুষ্ট ল'ৰাবিলাকে নাজানো কিয় কৰিলে এইবিলাক কিয় কৰে চাইকেলখন এনেকৈ মানে ৰছীয়ে বান্ধি দিলে চাওক আপোনালোকে যদি তোমালোকে চাইছে প্লিজ এইবিলাক নকৰিবা নাপায় এইবিলাক কৰিব আৰু যদি কোনোবাই দেখিছিলে এইবিলাক নকৰিবলৈ ক'ব মানে এইবিলাক বহুত বেছি বেয়া লাগে এনেকুৱাবিলাক আৰু দুটামান দিশ আছিলে বেয়া লগা সেইবিলাক এতিয়া উল্লেখ কৰি নাথাকোঁ আৰু বাদ দিয়ক আৰু চাওক মই কাকো বেয়া বুলি ক'ব যোৱা নাই জাষ্ট মই এই বস্তুটো এইটো কাৰণে দেখালোঁ যে মই চাইকেলখন বহুত বেছি ভাল পাওঁ আৰু চাইকেলখনক কোনোবাই এনেকুৱাবিলাক কৰিলে মই কেতিয়াও সহ্য নহয় আৰু আপোনালোকে যেন সকলোৱে এইবিলাক চকু দিয়ে তাৰ বাবেহে মই কৰি দেখালোঁ ভিডিঅ'টো ওলাই আহিলোঁ পাঠক কলেজৰ পৰা এতিয়া যাওঁগৈ ঘৰলৈ বুলি বেছি যিবিলাক মানে নাচ গান তেনেকুৱাবিলাক হ'ল সেইবিলাক বেছিকৈ দেখাব নোৱাৰিলোঁ কাৰণ মোৰ সময় নাই ঘৰলৈ যাবলৈ দেৰি হৈছে আৰু এইটো হৈছে সোণালী জয়ন্তী পাঠক কলেজৰ মানে শুভাৰম্ভণি পাছত আকৌ অলপ ডাঙৰকৈ আয়োজিত কৰা হ'ব পতা হ'ব সেইবিলাক পিছত দেখাম আপোনালোকক আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে ধন্যবাদ